NCRBৰ প্ৰতিবেদনক লৈ লোকসভা ভৱনত মুখ্যমন্ত্ৰীয়ে সংবাদমেল আয়োজন কৰিছিল 2001 চনত প্ৰতি 1 লাখৰ বিপৰীতে অপৰাধ হৈছিল 431টা তেখেতে কিছু পৰিসংখ্যা দাঙি ধৰিছে আমি জনাইছো আপোনাক 2022 চনত সেই সংখ্যা 1994টালৈ হ্ৰাস পাইছে তেখেতে লগতে কৈছে 2021 চনত 133,139টা গোচৰ ৰুজু হৈছিল 2022 চনত অপৰাধৰ গোচৰ 68,9,037টা হৈছে 2023 চনত অপৰাধৰ গোচৰ ৰুজু হৈছে 56,202টা আমি আপোনাক গ্ৰাফিকেলিও দেখুৱাইছো অসমত কমিছে অপৰাধ 2021 চনত কিমান হৈছিল 2022 চনত কিমান হৈছে আৰু 2023 চনত কিমান কমিছে সেইখিনি কথা এই মুহূৰ্তত আমি আগবঢ়াব বিচাৰিছো মুখ্যমন্ত্ৰীগৰাকীক কি কৈছে আনকাট আমাৰ অসমত 2021 চনত 133,239টা গোচৰ ৰেজিষ্টাৰ হৈছিল ইয়াত স্পেচিয়েল এক্টবিলাকো আছে আই পি চিও আছে বিভিন্ন ধৰণৰ এক গোটেই এক্টবিলাকৰ মাজত 133,239টা গোচৰ আমাৰ লিপিবদ্ধ হৈছিল কিন্তু 2022 চনত ই ছিগনিফিকেণ্টলি ফল কৰে আৰু গোচৰ লিপিবদ্ধ হোৱাৰ সংখ্যা 68,937লৈকে হ্ৰাস পায় তাৰমানে ক'ব গ'লে প্ৰায় 100% অপৰাধজনিত গোচৰৰ পঞ্জীয়ন 2022 চনত কমি যায় 2021ৰ তুলনাত ক্ৰাইমৰ ভিতৰত কিছুমানক আমি ভায়লেণ্ট ক্ৰাইম বুলি কওঁ যেনেকে মাৰ্ডাৰ কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ মাৰ্ডাৰ ডাউৰি ডেথ এটেম্প টু মাৰ্ডাৰ এটেম্প টু কমিট হোমিচাইড এই যিবিলাক খুব ভায়লেণ্ট ক্ৰাইম বুলি কওঁ এই ভায়লেণ্ট ক্ৰাইম 2021 চনত আমাৰ আমি ৰেজিষ্টাৰ কৰিছিলোঁ 26,933টা যিটো মাৰ্ডাৰ হওক আমাৰ ডাউৰি হওক ডাউৰি ডেথ হওক যিবিলাক একেবাৰে সমাজত এটা চাঞ্চল্যকৰ সৃষ্টি কৰে 2022 চনত ই 26,000ৰ পৰা কমি আহি 14,314 ভৰি দিয়ে অৰ্থাৎ আমাৰ ভায়লেণ্ট ক্ৰাইম ৰাজ্যখনত 47% ড্ৰপ হয় 2021 আৰু 2022ৰ তুলনাত কিডনেপিং আৰু এবডাকশ্যন ই আৰু এটা ক্ৰাইমৰ খুব এটা উৎকণ্ঠিত বিষয় যে ৰেম নগদ ধনৰ বাবে কিডনেপ কৰা বা বিভিন্ন ধৰণে কিডনেপ এবডাকশ্যন এই ধৰণৰ গোচৰ অসমত 2021ত লিপিবদ্ধ হৈছিল 7,580টা 2022ত ই কমি আহি 4,560টাত ভৰি দিয়ে অৰ্থাৎ কিডনেপিং আদি গোচৰ 40% অসমত 2021 আৰু 2022ৰ কম্পেৰিজনত হ্ৰাস পায় প্ৰপাৰ্টি ষ্টলেন য'ত ডকাইতি চুৰি আদি আমি ঘটনা বুলি কওঁ সি 2021 আৰু 2022ৰ মাজত এটা ক'ব গ'লে যে ৰিকভাৰী আৰু ষ্টলেন বস্তু এটা লৈ গ'ল তাক পুলিচে ৰিকভাৰী কৰিব লাগে 2021ত আমি মাত্ৰ 24% ৰিকভাৰী কৰিব পাৰিছিলোঁ যদি কোনোবাই স্কুটি এখনে লৈ গ'ল মটৰচাইকেল এখনে লৈ গ'ল টকা লৈ গ'ল ঘড়ী লৈ গ'ল মানি বেগ লৈ গ'ল ধৰি আনি ৰেনচম ল'লে 2021ত আমাৰ ৰিকভাৰী পাৰ্চেণ্টেজ 54%লৈকে উন্নত হয় লং ৱে টু গ' বাট এইবাৰ আমি 100% ইনক্ৰিজ কৰিব পাৰিছোঁ 21 আৰু 22ৰ কম্পেৰিজনত এখন সমাজত খুব ডাঙৰ অপৰাধৰ এটা ডাঙৰ মানদণ্ড হৈছে ক্ৰাইম এগেইনষ্ট ৱমেন মহিলাৰ বিৰুদ্ধে সমাজখনত অপৰাধ বাঢ়িছেনে কমিছে 2021 চনত অসমত মহিলাৰ বিৰুদ্ধে ক্ৰাইম য'ত ৰেপ হ'ব পাৰে মলেষ্টেশ্যন হ'ব পাৰে বিভিন্ন ধৰণৰ ক্ৰাইম আছিলে 29,000 আৰু 2022 চনত ই কমি আহি 14,000লৈকে
নামি আহে। সো সমাজত মহিলাৰ এগেইনষ্টত অপৰাধ আমি 51% 2021 আৰু 22 চনৰ ভিতৰত আমি হ্ৰাস কৰিবলৈ সক্ষম হওঁ। বিজেপিৰ বৈঠকত উপস্থিত নথকাত নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ আৰু ভাৰতীয় জনতা যুৱ মৰ্চাৰ সভাপতি সিদ্ধাংকু অংকুৰ বৰুৱাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীগৰাকী ক্ষোভিত হৈছে। মঙলবাৰে বাজপেয়ী ভৱনত অনুষ্ঠিত বৈঠকত উপস্থিত নথকাত ক্ষোভিত হৈছিল মুখ্যমন্ত্ৰী ডঃ শৰ্মা। তিতাবৰত যুৱ মৰ্চাৰ সক্ৰিয়তাক লৈ প্ৰশ্ন উঠাইছিল এগৰাকী বিধায়কে আৰু ইয়াৰ পিছতে যুৱ মৰ্চাৰ প্ৰভাৰী দীপ্লু ৰঞ্জন শৰ্মাক বিষয়টো তদাৰকৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে। আনহাতে বৈঠকত উপস্থিত নথকাক লৈ চৌকজৰ সন্মুখীন হ'ব পাৰে দুয়োগৰাকী নেতা। আবেলিৰ সংবাদ অব্যাহত থাকিব। লৈছো এটা সম্ভৱ বাণিজ্যিক বিৰতি।